নমস্কাৰ বন্ধাকবিৰ এই চাটনিবিধ বনাবৰ বাবে মই এনেদৰে বন্ধাকবি অলপ এৰুৱাই লৈছোঁ। বন্ধাকবিখিনি ভালদৰে এবাৰ ধুই লৈ এটা চচপেনত পানী গৰম হ'বলৈ দিম আৰু ইয়াতে আমি এচিকুট নিমখ দিম। তাৰ পাছত ধুই থোৱা বন্ধাকবিখিনি ইয়াতে আমি দি দিলোঁ। চাৰি পাঁচ খিলামান বন্ধাকবি এনেদৰে আপোনালোকে ফালি ফালি ল'ব আৰু ইয়াতে আমি ভালদৰে এতিয়া উতলিবলৈ দিম। 5 মিনিটমান ভালদৰে উতল অহাৰ পাছত এইখিনি আমি থৈ দিম। এখন কেৰাহীত তেল গৰম হ'বলৈ দিলোঁ 2 চামুচমান। তাতে আমি 5-6 ফুটামান নহৰু ভাজি ল'ম কম জুইত। আৰু ইয়াতে এতিয়া আমি 2টা কেঁচা জলকীয়াও ফালি দিছোঁ। যদি জ্বলা বেছি খায় তেনেহ'লে বেছিকৈ দিব পাৰে। আদা সৰু সৰুকৈ কুটি লৈছোঁ অলপমান আৰু কম জুইত এইখিনি অকণমান ভাজি লৈছোঁ। তাৰ পাছত আমি বন্ধাকবিৰ পাতখিনি এনেদৰে দি লৈছোঁ। কম জুইত এইখিনি আমি লৰাই ভাজি ল'ম আৰু ইয়াতে আমি অকণমান নিমখ দি লৈছোঁ আন্দাজমতে, হালধি গুড়ি দি লৈছোঁ। তাৰ পাছত আমি আকৌ অলপ সময় লৰাই 2-3 মিনিটমান সময় এইখিনি ভাজি থাকিম। দুই 3 মিনিটমান পাছত এইখিনি দেখিবলৈ এনেকুৱা হৈছে, ধুনীয়াকৈ সিজি গৈছে। আগতে সিজাই থোৱা বন্ধাকবি পাত, গতিকে বৰ বেছি সময় নালাগে, অকণমান সময় ভাজিলেই হৈ যায়। ইয়াতে ৰঙা জলকীয়াৰ গুড়ি দি দিলোঁ। গোটেইখিনি এবাৰ আকৌ ভালদৰে লৰাই ভাজি ল'লোঁ। অকণমান কেঁচা ধনিয়া পাত ইয়াতে দি লৈছোঁ আৰু ধনিয়া পাত নাথাকিলে আপোনালোকে দালচেনিৰ সৰু টুকুৰা এটা দিব পাৰে। ধনিয়াখিনি ভালদৰে বন্ধাকবিৰ লগত মিহলি কৰি লওক। শেষত আমি ইয়াতে এচিকুটমান হিং দি দিম। এনেদৰে আমি এচিকুটমান হিং ইয়াতে দি দিছোঁ। তাৰ পাছত আমি এইখিনি ভালদৰে লৰাই মেলি জুইৰ ফ্লেম বন্ধ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। দহ মিনিটমান ঠাণ্ডা হ'বলৈ দিয়াৰ পাছত আমি এইখিনি এটা মিক্সাৰ জাৰত ভৰাই ল'ম। মিক্সাৰ জাৰত ভালদৰে গ্ৰাইণ্ড কৰি লোৱাৰ পাছত আমি এইখিনি ধুনীয়াকৈ এটা বাতিত উলিয়াই ল'ম। এয়া আমাৰ বন্ধাকবিৰ চাটনি খাবৰ বাবে ৰেডি হৈ গৈছে। গৰম গৰম ৰুটি, লুচি নাইবা ভাতৰ সৈতে পৰিৱেশন কৰক। এইটো খুব সুন্দৰ কম সময়তে হোৱা টেষ্টি চাটনি বনাই খাব আপোনালোকে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। সকলোৱে এবাৰ ট্ৰাই কৰিব, বনাই খাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ।